ৰেমলে ললে ছাত্ৰ প্ৰাণ। মঙলবাৰৰ পুৱাই ৰাজ্যৰ সবাতোকৈ মৰ্মান্তিক ঘটনাটো ঘটিল মৰিগাঁও জিলাত। কলেজলৈ বুলি ওলাই যাওঁতে অট’ৰ ভিতৰত থকা ছাত্ৰৰ ওপৰত হেঁচি ধৰিলে ধুমুহাত উভলা গৈছে। এই শোকাবহ ঘটনাত প্ৰাণ হেৰুৱালে মৰিগাঁৱৰ ধূপগুৰিৰ কৌশিক বৰদলৈ আম্ফি নামৰ একাদশ শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে। ছাত্ৰগৰাকীৰ মৃত্যুৰ লগে লগে শোকত ভাঙি পৰিছে পৰিয়াল। এইখনেই সেই অভিশপ্ত অট’ য'ত বহি আছিল সোতৰ বছৰীয়া কৌশিক বৰদলৈ। ৰাজ্যৰ আন প্ৰান্তৰ লগতে মৰিগাঁৱতো চলিছিল ৰেমলৰ ঘূৰ্ণী তাণ্ডৱ। গুৰুকুল মহাবিদ্যালয়লৈ বুলি এখন অট’ ৰিক্সাৰে গৈ থকা অৱস্থাত মৰিগাঁও দীঘলবৰীত এডাল গছ পৰি মৃত্যু হয় কৌশিকৰ। এই ঘটনাত গভীৰ দুখ প্ৰকাশ কৰি শোকসন্তপ্ত পৰিয়ালটোৰ কাষত থিয় হয় মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশীষ শৰ্মা। অত্যন্ত দুখৰ কথা যে আমি কৌশিক বৰদলৈ আমচিক আমি হেৰুৱাবলগীয়া হ'ল। ৰাতিপুৱা তেওঁ অট' এখনত উঠি তেওঁ স্কুললৈ আহিছিলে, ৰাস্তা ব্লক হোৱা দেখি পেলাই অট'খন ৰৈছিলে, তেন্তে গছ এজোপা উঘালি আহি পেলাই পৰিলেহি। আমি শোকসন্তপ্ত পৰিয়াললৈ আমাৰ সমবেদনা জনাইছোঁ আৰু আজিৰ দিনটোত মই কি ক'ম, অত্যন্ত দুখৰ কথা। মই মৰিগাঁও জিলাৰ সকলোলৈকে আহ্বান জনাব বিচাৰিছোঁ যে অলাগতিয়ালকৈ যাতে আজি পৰাপক্ষত ঘৰৰ পৰা যাতে কোনো ওলাই নাহে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে ঘটনাৰ শোক প্ৰকাশ কৰে। মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ মৰ্গত উপস্থিত হৈ জিলা আয়ুক্তগৰাকীয়ে পৰিস্থিতি তদাৰক কৰাৰ লগতে পৰিয়ালটোৰ সহায়ৰ বাবে কৰণীয় সকলোখিনি কৰাৰো প্ৰতিশ্ৰুতি দিয়ে। ইফালে মঙলবাৰৰ দিনটোত ৰেমলৰ প্ৰকোপত আন বিভিন্ন ঘটনাত তিনিগৰাকী লোক আহত হৈছে। প্ৰতিকূল বতৰ আৰু সম্ভাৱ্য দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি মঙলবাৰে মৰিগাঁও জিলাৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।